হয়, আমি অলরেডি ইতিমধ্যে খবৰটো পাইছোঁ। তাতে এটা পাতালেন পাৰ্মিট এটা আছিলে, পাতালেনটো এটা খুব এটা বেছি ডাঙৰ এৰিয়াটো হ'ব নোৱাৰে, সেইটো পাৰ্মিটৰ অৰিহণা লৈ আজি 4-5 দিনত তেওঁলোকে অবৈধ খনন কাৰ্য বুলি গম পালোঁ। আজি আমি বিশেষকৈ আমাৰ সন্মানীয় ৰিপৰ্টাৰসকলে মোক জনালে যেখিনি হৈ আছে তেওঁলোকৰ ওপৰত ভিত্তি কৰি আমি ষ্টাফ পঠাইছোঁ, আজিয়ে বন্ধ কৰা হৈছে আৰু যিকেইটা দোষী আছে, যিকেইটা দোষী আমি শাস্তিৰ ব্যৱস্থা কৰিছোঁ। মানে ৰাইজে কৈছে যে মহল তলাক অসুবিধা নাই কিন্তু লিগেলভাৱে চলাব লাগে। হয়, আমি তাত পাতালেন পাৰ্মিট মহল এটা আছে, পাতালেনৰ পাৰ্মিটৰ এৰিয়া কিমান হ'ব, যদি বেছি কৰিছে আমিতো তাক ধৰিবই লাগিব। গতিকে আমি ইতিমধ্যে ষ্ট্ৰং একশ্যন লৈছোঁ আৰু কাকো মই বাচি যাব দিয়া নাই।